মই লৈছো এটা দুটা এয়া ক্যান্ডেল হোল্ডার খুব ধুনিয়া নিউ ইয়ার কারণে লৈছো যাতে টেবুলখন অলপ মানে ডাইনিং টেবুলত থলে খুব ধুনিয়া লাগে ডাইনিংখন অকমান সাজাব পারো নেক্সট হইছে এই দুটা মোর অর্গানাইজার ভাল কাপড়বোৰ ৰাখিব কাৰণে ইয়া সব মই কেনে কৰি ৰাখিছো এয়া ইয়াত কিবা কিবা অলপ সৰু সৰু বস্তু সোমাই আছে আৰু ইয়াতে কিছুমান সোয়েটাৰ সোমাই আছে মোৰ এনেকুৱা ছটা অৰ্গেনাইজাৰ হয় এয়া ছটা অৰ্গেনাইজাৰ ছটা বেগ পাব ইয়াৰ ভিতৰতে আপোনালোকে জেন্সৰ বস্তু হওক বা নিজৰ কাৰণে হওক থব পাৰিব মই ইয়াতে চাব কি ৰাখিছো এইযোৰ মেখেলা চাদৰ মোক খুব ভাল লাগে সেইটো কাৰণে মই ইয়াতে জাপি মেলি ৰাখি দিছোঁ এইযোৰ আৰু ব্লেংকেটখন হৈছে এইখন বহুত ডাঙৰ এখন ব্লেংকেট আৰু এইখন বজাৰত কিনিবলৈ গ'লে 3,000-3,500 তলত নাপায় কিন্তু অনলাইনত এইখন বহুত সস্তা আৰু খুব ধুনীয়াকৈ পেকেট কৰি পঠিয়াইছে